আজিৰ সংবাদমেলৰ উদ্দেশ্য হ'ল অসম বিধানসভাৰ সন্মানীয় অধ্যক্ষ মহাপুৰুষ মহামানৱ বিশ্বজিৎ দৈমাৰীয়ে এই প্ৰচণ্ড গৰমৰ সময়ত যেনেধৰণৰ মন্তব্য কৰিছে সেই মন্তব্যত মানে আমি তীব্ৰ আশ্চৰ্য প্ৰকাশ কৰিছোঁ। এগৰাকী অধ্যক্ষ যি যাৰ ওপৰত অসম বিধানসভা পৰিচালনাৰ সম্পূৰ্ণ দায়িত্ব ন্যস্ত থাকে, 126গৰাকী বিধায়কৰ তেখেত হ'ল বিধানসভা পৰিচালনাৰ মূল ব্যক্তি, তেখেতে মন্তব্য কৰিছে যে বেছি যদি গৰম লাগে তেতিয়াহ'লে গছৰ তলত থাকিলে হ'ল। তো সেইকাৰণে আজি আমি সংবাদমেলখন গছৰ তলতে পাতিছোঁ। আমি ইয়াৰ দ্বাৰা এটা প্ৰতিবাদ আৰু প্ৰতিক্ৰিয়া ব্যক্ত কৰিবলৈ আজি গছৰ তলত সংবাদমেলখন পাতিবলৈ বাধ্য হৈছোঁ। অসমত যি সময়ত বিদ্যুতৰ মূল্য দৈনিক বৃদ্ধি কৰা হৈ আছে, তাৰ সমান্তৰালভাৱে আমি দেখিবলৈ পাইছোঁ যে বিদ্যুতৰ লুকা ভাকুৰ ফলত সাধাৰণ জনতা অতিষ্ঠ হৈছে। আজি মানুহে গৰমত তিষ্ঠি থাকিব নোৱাৰা হৈছে। তেনে সময়ত তেনেকুৱা মন্তব্য মহামানৱ বিশ্বজিৎ দৈমাৰীয়ে যে কৰিলে, গতিকে আমি তেখেতকো মানে অনুৰোধ জনাব বিচাৰিছোঁ বা আবেদন জনাব বিচাৰিছোঁ, কাৰণ তেখেতসকলেতো সদায় অসমৰ বিধানসভা যি অধিৱেশন হয় বিভিন্ন সময়ত যি অধিৱেশন আমি বিভিন্ন ডিষ্ট্ৰিক্টত কৰাটো আমাৰ পৰিলক্ষিত হৈছে, আমি দেখিবলৈ পাইছোঁ। তো অহা যিখন বিধানসভাৰ অধিৱেশন হ'ব সেই অধিৱেশনখন কোনোবা পাহাৰীয়া অঞ্চলৰ গছৰ তলত পাতিবলৈ আমি তেওঁলোকক অনুৰোধ জনাইছোঁ। তেওঁলোকে এ চি ৰুমৰ পৰা ওলাই আহি গছৰ তলত বিধানসভাখন এবাৰ পাতক, তেওঁলোকে দৃষ্টান্ত দেখুৱাওক। যিহেতু এটা কথা আছে, উপদেশতকৈ আৰ্হিয়ে ভাল, গতিকে তেওঁলোকে আমাক উপদেশ দিয়াতকৈ জনগণক, অসমৰ 3.5 কোটি জনসাধাৰণক এনেকৈ উপদেশ দিয়াতকৈ তেওঁলোকে এ চি ৰুমৰ পৰা ওলাই আহি অসমৰ 126গৰাকী বিধায়কক লৈ বিশ্বজিৎ দৈমাৰীক আমি আবেদন জনালোঁ, অনুৰোধ জনালোঁ তেখেতে অহা বিধানসভাৰ অধিৱেশনখন গছৰ তলত অনুষ্ঠিত কৰিব বুলি। আমি ইয়াৰে বিনম্ৰভাৱে অনুৰোধ জনালোঁ।